ঈশ্বৰ কথা নুশুনে, এক ক্ষণ মানে যিটো শুনে কৃষ্ণ কথা, তাৰ বিনে আনৰ জীৱন যায় বৃথা। গতিকে এক ক্ষণো যদি আমি কৃষ্ণ কথাৰ প্ৰতি গুৰুত্ব নিদিওঁ, তেতিয়াহ'লে আমাৰ জীৱনটো বৃথা হৈ যাব। অনভয় কিশোৰ পাত্ৰ মিছাদেৱ শিল শাস্ত্ৰ জানো তাৰ আছে কৰ্ম ফল তাতে সেই কৃষ্ণৰ গুণ নুশুনয় নিদাৰুণ অনৰকে পৰিবে অমংগল অয়েতেকে কৃষ্ণৰ কথা আমাক কবি আয়ু এঠা উদ্ধাৰিয়া সৰ্বশাস্ত্ৰ সাৰ যেন মধুকৰ জয় পুষ্পৰস উদ্ধাৰয় অসেহিমতে কৰিয়া প্ৰচাৰ। এতিয়া ভগৱন্তৰ কথাৰ পৰা যদি আমি নিজক আঁতৰাই ৰাখোঁ, ঈশ্বৰৰ প্ৰতি যদি আমি অনুৰাগী নহওঁ, তেতিয়াহ'লে সেই জীৱটো আত্মঘাতী হ'ব বুলি পেলাই ওপৰৰ পদে কৈছে। আত্মঘাতী মানে তললৈ আকৌ গুচি যাব লাগিব। আমাৰ গুৰু মহাপুৰুষ মাধৱদেৱে কৈছে, মনুষ্যৰ জন্ম পাই হৰি নভজিলা অৱশ্যে শুইবা ভাই তীৰ্ণটো ৰখিলা। য'ৰ পৰা আহিছোঁ আকৌ তালৈ উভতি যাব লাগিব। সেইকাৰণে সেই অৱস্থাটোক আত্মঘাতী বুলি কোৱা হৈছে। গতিকে নভৈল কিছুৰো পাত্ৰ মিছাতে পঢ়িল শাস্ত্ৰ জানো তাৰ আছে কৰ্মফল। যে ঈশ্বৰৰ কথা নুশুনা জনৰ কৰ্মফল আছে বুলি, কৰ্মৰ দোষ আছে বুলি ধৰি ল'ব লাগিব। যে আমাৰ যেতিয়া কৰ্মবন্ধ লাগি আহে, কৰ্মবন্ধযুক্ত জীৱই সহজতে ঈশ্বৰৰ কথা শুনিবলৈ ইচ্ছা প্ৰকাশ নকৰে। যেনেকৈ চুম্বক মাত্ৰে লো আকৰ্ষণ কৰে, এইটো চুম্বকৰ ধৰ্ম। কিন্তু যদি মামৰ থকা লো হয়, চুম্বকে আকৰ্ষণ কৰিব নোৱাৰে। ঠিক তেনেকৈ মানুহ মাত্ৰেই কৃষ্ণ কথা শুনিব লাগে, কিন্তু যদি কেনেবাকৈ কৰ্মবন্ধ মামৰ স্বৰূপ কৰ্মবন্ধ লাগি থাকে, অৰ্থাৎ পূৰ্বজন্মৰ কৰ্ম দুখ যদি লাগি থাকে, সেই মানুহে সহজে ঈশ্বৰৰ কথাত গুৰুত্ব নিদিয়ে। সেইকাৰণে উদ্ধৱক কোৱাৰ চলেৰে আমাক কৈছে, উদ্ধৱত কৃষ্ণে কহন্ত পাছে কৰ্মবন্ধ এৰাইবে প্ৰবন্ধ যাৰ আছে। যে কৰ্মবন্ধ দুখৰ পৰাও আমি নিজক মুক্ত কৰিব পাৰিম যদি যত্ন কৰি আমি সাধুৰ সংগলৈ আহিব পাৰোঁ। কপিলে সেইকাৰণে কৈছে, মনঃশুদ্ধি আদি কৰি যতেক আশ্ৰয় সৎসংগ সবাৰো মূল জানিবা নিশ্চয়। অৰ্থাৎ ভাল মানুহৰ সংগলৈকে যেতিয়ালৈকে আমি নাহিম, তেতিয়ালৈকে আমাৰ মনৰ সংকীৰ্ণতা, মনৰ অন্ধবিশ্বাস, মনৰ কুসংস্কাৰ আমি দূৰ কৰিব নোৱাৰিম। সেইকাৰণে আমি এই সাধুৰ সংগৰ প্ৰতি যাতে আমি গুৰুত্ব আৰোপ কৰোঁ তাৰ কথা ইয়াৰ মাজেদি উল্লেখ কৰিছে। এতেকে কৃষ্ণৰ কথা আমাকো পিয়াই উঠা উদ্ধাৰীয় সৰ্বশাস্ত্ৰ সাৰ। সকলো শাস্ত্ৰৰ সাৰ ভগৱন্তৰ কথা যাতে আমি শুনিব পাৰোঁ বা আমাক শুনাব পাৰে, তাৰ কাৰণে আমি গুৰুত্ব দিব লাগিব। ইয়াত উদাহৰণ দিছে, যেন মধু কৰছয় পুষ্পৰস উদ্ধাৰয়। যেনেকৈ মৌবিলাকে বিভিন্ন ফুলৰ পৰা মৌ ৰস সংগ্ৰহ কৰে, সেইমতে কৰিয়া প্ৰচাৰ, আৰু সেইমতে আমিও বিভিন্ন শাস্ত্ৰৰ পৰা সাৰ বস্তুবিলাক আনি আমি ইয়াত আমাৰ মাজত প্ৰচাৰ প্ৰসাৰ কৰিব লাগে। মোক প্ৰভু কৃপা কৰা কয়ো প্ৰাণ গোবিন্দৰ মনোহৰ কথা লীলা যত। যিমানবিলাক ভগৱানৰ ভাল কথা আছে, সেইবিলাক কৈ পেলাই আমাক কৃপা কৰা। অসংসাৰৰ যত তাপ পাহৰিয়া থাকো বাপ অডুবি কৃষ্ণ কথা অমৃত নিগদতি সুপৰিষি শুনা ৰাজা মহাদোষী অবিদুৰ পৰম শুদ্ধ চিত্ত। এতিয়া বিদুৰৰ শুদ্ধ চিত্ত হোৱাৰ কাৰণে মৈত্ৰেয়ীৰ ওচৰত গৈ তেওঁ ভগৱন্তৰ কৃষ্ণ কথা শুনাবৰ কাৰণে আহ্বান জনাইছে। আৰু সেই কথাটো শুকে পৰীক্ষিতক কৈছে যে বিদুৰৰ হৃদয় অত্যন্ত পবিত্ৰ,
আৰু সেই কাৰণে তেওঁ ভাল কথা শুনিবৰ কাৰণে আগ্ৰহ প্ৰকাশ কৰিছে অ কৰি এহি প্ৰশ্ন ছয় চিত্তে চিন্তে কৃপাময় প্ৰেমে গম্ভীৰ ৰহিলা দহিত বিদুৰৰ দেখি ভাব গুষাৰ উপৰ গাঁও অ প্ৰেমে ভৈলা সৰ্বাংগ পুল এতিয়া এই প্ৰশ্নবিলাক কৰাৰ কাৰণে এহি কৰি এহি প্ৰশ্ন ছয় চিত্তে চিন্তে কৃপা মই প্ৰেমে তম্ভী ৰহিলা তহিত যে তুমি মোক কৃষ্ণ কথা শুনাই মোক পবিত্ৰ কৰা বুলি কৈ যেতিয়া তেওঁ লৈছে বিদুৰৰ দেখি ভাৱ গুহাৰো পুত্ৰৰ গাঁও প্ৰেমে ভৈলা পুলংক সৰ্বাংগ পুলক অৰ্থাৎ মৈত্ৰেয় ঋষিয়ে ঈশ্বৰৰ কথা কৈ ভাল পায় আৰু বিদুৰে গৈ যেতিয়া ঈশ্বৰৰ কথা শুনিবৰ কাৰণে আহ্বান জনাইছে বা আগ্ৰহ প্ৰকাশ কৰিছে তেতিয়া কুষাৰু পুত্ৰ মৈত্ৰেয়ৰ গা ৰোমাঞ্চ হৈ উঠিছে যে আমি স্বাভাৱিকতে কেনেকুৱা সংগ পালে ভাল পাওঁ যে মোৰ মনৰ ভাৱৰ অনুকূল সংগ পালে মই ভাল পাওঁ মই যদি ভকত হওঁ ভকতৰ সংগ পালে মোৰ ভাল লাগে গতিকে মই যদি ঈশ্বৰৰ কথা শুনি ভাল পাওঁ ঈশ্বৰৰ কথা ক'লে মোৰ ভাল লাগে গতিকে এতিয়া মৈত্ৰেয় গৈ পেলাই যেতিয়া বিদুৰে ঈশ্বৰৰ কথা ক'বৰ কাৰণে আহ্বান জনাইছে তেওঁ পৰম আনন্দিত হৈছে